মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজি মই তোমালোকক কেইটামান কবিতা আবৃত্তি কৰি শুনাম তোমালোকে শুনা আৰু নিজে পঢ়ি পঢ়ি শিকিবা ও মেকুৰী ক'ত আছিলা তুমি দিল্লীলৈ গৈছিলোঁ মিটিং আছে শুনি বক্তৃতা পাহৰি গালো এটা গান ইন্দিৰা পেহীদেৱে মুচৰিলে কাণ আকৌ এবাৰ পঢ়ি দিছোঁ তোমালোকে শুনা ও মেকুৰী ক'ত আছিলা তুমি দিল্লীলৈ গৈছিলোঁ মিটিং আছে শুনি বক্তৃতা পাহৰি গালো এটা গান ইন্দিৰা পেহীদেৱে মুচৰিলে কাণ তাৰপিছৰটো চোৱা মৰমৰ গাইজনী গাখীৰ আধেৰ দিয়া আধা খেৰ গাখীৰ নাই হাফ লিটাৰ নিয়া তাৰে হ'ব পায়স পেৰা তাৰে সন্দেহ বিয়াৰ ৰাইজে ক'ব বেছ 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 হ'ব এইকেইটা তোমালোকে চাবা আৰু মুখস্থ কৰিবা।